আৰু ৰঞ্জিত দাসৰ আন এক গুৰুত্বপূৰ্ণ মন্তব্য, বিজেপিহে প্ৰকৃত জাতীয়তাবাদী দল, বিজেপিৰ সমান জাতীয়তাবাদী দল আৰু অসমত কোন আছে বুলি প্ৰশ্ন কৰে ৰঞ্জিত দাসে। আৰু বিজেপি জাতীয়তাবাদী দল কাৰণে অসমৰ মানুহ বিজেপিলৈ আহি আছে বুলি ৰঞ্জিত দাসে তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে। বিজেপিতকৈ আন কোনো বেছি জাতীয়তাবাদী দল অসমত নাই বুলি ৰঞ্জিত দাসে কৰা মন্তব্য বিশেষ গুৰুত্বপূৰ্ণ। যে হোক বা অন্য দলৰ পৰা আহিব লাগিব, কাৰণ ভাৰতীয় জনতা পাৰ্টিৰ যিমানখিনি আছে যোগদান কৰিলে। গতিকে মই আশা ৰাখিছোঁ যে কংগ্ৰেছে হওক বা অন্য দলৰ পৰাই হওক, ভাৰতীয় জনতা পাৰ্টিত এইকাৰণে যোগদান কৰিব কাৰণ আমাতকৈ জাতীয়তাবাদী কোনো দল হ'ব নোৱাৰে। কাৰণ ভাৰতীয় জনতা পাৰ্টিয়ে জাতীয়তাবাদী নিদৰ্শন দাঙি ধৰিছে, জাতি মাটিৰ ভেটিৰ যি প্ৰতিশ্ৰুতি দিছিলোঁ, ইতিমধ্যে আমি জাতিটোৰ ক্ষেত্ৰত ভাষাৰ কাম কৰিলোঁ, সংস্কৃতিৰ কাম কৰিলোঁ, আমাৰ সত্ৰসমূহ নামঘৰসমূহ সংৰক্ষণ সংগঠনৰ কাম কৰিলোঁ, ভাষাটোক যাতে যুগ যুগান্তৰে অসমীয়া ভাষাটো যাতে আমাৰ ৰাজ্যিক ভাষা হৈ থাকে তাৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিলোঁ। দশমমান শ্ৰেণীলৈ ইংৰাজী মিডিয়ামেই হওক হিন্দী মিডিয়ামেই হওক, সেই মিডিয়ামৰ স্কুলত দশম শ্ৰেণীলৈ অসমীয়া মিডিয়ামত অসমীয়া ছাবজেক্ট থাকিব লাগিব বাধ্যতামূলক কৰিলোঁ। গতিকে ভাষাটোৰ ক্ষেত্ৰত বিভিন্ন ধৰণে কাম কৰা হয়, ঠিক তেনেকৈ সংস্কৃতিৰ ক্ষেত্ৰত আমি কাম কৰিলোঁ। গতিকে আজি মাটিৰ ক্ষেত্ৰত কৰিলোঁ, আজি প্ৰায় 1,05,000 মানুহক ইতিমধ্যে মাটিৰ পত্ৰ দিলোঁ আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে ঘোষণা কৰিছে অহা মাৰ্চ মাহৰ ভিতৰত পুনৰ 1,00,000 দিব। আমি সিদ্ধান্ত লৈছোঁ যে অকল 2,00,000 নহয়, শেষ বিন্দু যিসকলে এজনো যদি থাকে খিলঞ্জীয়া ভূমিপুত্ৰসকল, তেওঁলোককো আমি মাটিৰ পত্ৰ দিয়াৰ ব্যৱস্থা কৰিম। যদিহে তেওঁলোকৰ চৰকাৰী বা খাচ মাটি আছে, তেওঁলোকে আমি মাটিৰ কাম কৰিছোঁ, ভেটিৰ কাম কৰিছোঁ, আমি 7,00,000তকৈ অধিক ইতিমধ্যে গৃহ নিৰ্মাণ কৰি দিছোঁ। গতিকে জাতি মাটি ভেটিৰ কাম কৰি দি পেলাই আমাতকৈ যদি আমাতকৈ যে অন্য কোনো জাতীয়তাবাদী হ'ব নোৱাৰে তাৰ নিদৰ্শন ইতিমধ্যে দাঙি ধৰিছোঁ। সেইকাৰণে আমি কওঁ যে আমাতকৈ ভাৰতীয় জনতা পাৰ্টিতকৈ আমি প্ৰতিদিনেই আপোনাৰ পক্ষত। আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, চিটিপিএলৰ 271 নম্বৰত, এছএছএৰ 5 নম্বৰত, ডিচিএন ডিজিটেলত 156 নম্বৰত, এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 144 নম্বৰত। আমি প্ৰতিদিনেই আপোনাৰ পক্ষত। আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিচ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, চিটিপিএলৰ 271 নম্বৰত, এছএছএৰ 5 নম্বৰত, ডিচিএন ডিজিটেলত 156 নম্বৰত, এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 144 নম্বৰত।